নমস্কার বন্ধু বান্ধবীসকল, স্বাগতম জানাইছো আটোমনি কিচেন ইউটিউব চ্যানেললৈ। বুঢ়া মেথাসকলে কৈ গৈছে বতৰৰ ফল বতৰত খালে স্বাস্থ্য ভালে থাকে। এতিয়া যিহেতু বহাগ মাহ, ডাল ভৰি ভৰি কঁঠাল লাগিছে। আহক আজি সকলোৱে মিলি খৰিকাত দিয়া কঁঠালৰ জুতি লওঁ। মোৰ দ্বাৰাই নহৈছে আৰু, এতিয়া হাজবেণ্ডকে মাতি দিছে। কথাতে কয় নহয়, সকলো কাম সকলোৱে কৰিব নোৱাৰে, কিছুমান কামৰ কাৰণে আমাৰ মাচল পৰ লাগে, নে কি কয় বন্ধু বান্ধৱীসকল? ডাঙৰ ডাল হ'ব লাগিছিলে, কিন্তু এই লৈছে সৰু কটাৰীখন, কি কৰিম এতিয়া, উপায়তো নাই। এয়া কঁঠালটো এনেকৈ দুফাল কৰি ল'ব, তাৰপিছতে এনেকৈ চাৰিফাল কৰি দিলে হ'ব নাই? হ'ব। কঁঠালখিনি কাটিয়েই লগে লগে পানী ডুবাই দিব লাগিব, নহ'লে কঁঠালখিনি ক'লা হৈ যায়। চাওক, এয়া ক'লা অলপ হৈছেই। আৰু ঢাকনি মাৰি থৈ দিম। পিঁয়াজ এটা কাটি দিছোঁ, এতিয়া নহৰু জলকীয়া পাঁচটা লৈছোঁ, শুকান জলকীয়া। এতিয়া মিক্সিত মাৰি আনো। কঁঠালখিনি বেছি সিজিবলৈ নিদিব, এইখিনি সিজি গৈছে এতিয়া, অলপ এতিয়া উলিয়াই লওক। কঁঠালখিনি সুন্দৰভাৱে উতলাই লোৱাৰ পিছত আমি এতিয়া কঁঠালখিনি এই পিছ চাইডৰ বাকলিটো গুচাব লাগিব। এঠাই চেঠাই গুচাবলৈ অকণ বেয়া হয়, সেইবাবে সিজাই লৈছোঁ এতিয়া, এঠাটো কম হয়। এয়া গুচাই গুচাই থৈছোঁ, এতিয়া এটা এটাকৈ গুচাই ল'ব। আৰু কঁঠালখিনি আপোনাৰ কাটিব, বৰ বেছি ডাঙৰ চাইজত নাকাটিব, গাহৰি মাংসৰ টুকুৰাৰ নিচিনা এটা চাইজত কাটিব। হেৰিটো দিছোঁ আকৌ ভাল দেই, এই ওপৰৰ টান অংশটো গুচাই ল'ব খালি। কঁঠালখিনি মেৰিনেট কৰি ল'ম। মেৰিনেট কৰিবৰ কাৰণে দৈ লৈছোঁ, পেকেট মচলা লৈছোঁ, ৰেড চিলি লৈছোঁ, গৰম মচলা, ধনিয়া পাউডাৰ, হালধি পাউডাৰ লৈছোঁ, নিমখ। এতিয়া হাতেৰে ভালদৰে মিহলি কৰি ল'ম। মচলা বোলে প্ৰস্তুত হৈ গ'ল, মিঠাতেল দিবলৈ কয় হ'লে, গতিকে শেষত মেইন ইনগ্ৰিডিয়েণ্টছটো ময়ে দি দিছোঁ। তোমাক ৰাখিছোঁৱেই সেইটো কাৰণে, কিবা চেলাৰীহে দিয়ে যেনিবা। এতিয়া এটা এটাকৈ উঠাই লৈছোঁ। এতিয়া ভালদৰে মিলাই দিব, যাতে লাহে লাহে মিলাব, নহ'লে ভাগি থাকিব পাৰে। মিলাই হৈ গ'ল, এতিয়া এঘণ্টা কাৰণে মেৰিনেট হ'বলৈ থৈ দিছোঁ ঢাকনি মাৰি। এঘণ্টা হৈ গ'ল, এয়া চাওক মেৰিনেট হৈ গৈছে। এতিয়া কঁঠালখিনি এটা এটাকৈ খৰিকাত গুজি লওক, আৰু পিঁয়াজ এটাকৈ দি দিছোঁ। এই খৰিকাখিনি এতিয়া জুইত দি দিওঁ। এইদৰে পুৰি থাকিব আৰু লুটিয়াই থাকিব, এইটো সময়ৰ সীমা নাই আৰু, ভালদৰে নুপুৰালৈকে জুই কমকৈ দিব, অঙঠা হ'লে ভাল হয়। এয়া চাওক, বাতিত অলপ ঘি লৈছোঁ, এতিয়া ঘি, এয়া ব্ৰাছ বনাই লৈছোঁ কলগছৰ ঠাৰি, এতিয়া ঘিখিনি লগাই লওঁ। চাৰিওফালে ভালদৰে লগাই দিব,